বকক মই মই যেটো মোৰ জন্ম নামনিত গতিকে কওঁ কবাইটো লাগবই ন নিজৰ মাতৃভাষাটো নিজে কবাই লাগিব মই বিয়াত ভাল লাগিছে আৰু যেটো মই মাৰ কুলাত ডাঙৰ হৈ এনেকৈ মাৰ মুখৰ পৰা যিকেইটা শব্দ শুনছোঁ শিকছোঁ সেই শব্দকেইটা যদি নকওঁ মৰাক লাগিতো কবাই লাগিব গতিকে মই নিজে শান্তি নাপাওঁ য'তে যাওঁ অসমত তাতে একবাৰ হ'লে এটা হ'লে শব্দ কওঁ গতিকে হয় বোকাখাটত আহিলে পেৰা নাখালে বোকাখাটত অহাৰ অৰ্থই নাথাকিব বোকাখাটত পেৰাও খালোঁ পুৰিও খোৱাৰ সৌভাগ্য হোৱা নাই কিন্তু আপুনি কৈছে যেতিয়া পুৰিও খাম আপুনি পাব আচলতে মই আমাৰ সন্মানীয় জুবিন গাৰ্গ মহোদয়ক এদিনা লগ কৰিছিলোঁ নিজে লগ কৰিছিলোঁ আচলতে কি হ'ল আমাৰ এনেকুৱা হৈ গ'ল যে প্ৰথম ভাগত চিনেমা কৰিলোঁ তাৰপিছত অসমৰ মানুহে জনা হ'ল তাৰপিছতে সেইখিনি সময়ত ভ্ৰাম্যমান থিয়েটাৰত যোৱাৰ খুব এটা তেনেকুৱা ধৰণৰ পৰিৱেশ হৈছিল ভ্ৰাম্যমান থিয়েটাৰত গ'লোঁ প্ৰায় 8 বছৰ থাকিলোঁ এইবিলাক ঠাইতো বহুত জেগাত নাটক কৰি গৈছোঁ গতিকে এটা গেপ হৈ গ'ল তেখেতৰ লগত তাৰপিছতে আকৌ ৰাজনীতিত আহিলোঁ তাৰপিছতো এটা বহুত ডাঙৰ গেপ হৈ গ'ল গতিকে জুবিন দাটো জুবিন দাই নহয় যেনেকৈ নহওক তেখেতৰ গান শুনি শুনি আমি জীৱ মানে কৈশোৰ যি যৌৱন এইবিলাক পাৰ হৈছোঁ গতিকে আজিও জুবিন দাৰ গান শুনো গতিকে জুবিন দাৰ লগত কাম কৰা ক'ৰবাত ন ক'ৰবাত সেইটো থাকি গ'ল যে কাম কৰা নহয় তেখেতক কৈছোঁ যে সময় থাকোঁতে যদি যেনেকৈ যিয়ে নহওক এটা যদি গানো কৰিব পাৰোঁ সেয়াও বহুত নাজানো কি হয় মই মোৰ মনৰ আশাটো কৈছোঁ এতিয়া ভগৱানে কি দিয়ে তেখেতে কি চিন্তা কৰে বাট মোৰ যিটো সান্ত্বনা আছে কৈ পেলাই সান্ত্বনাটো কৰি লৈছোঁ নিশ্চয় নিশ্চয় আপোনালোকে আশীৰ্বাদ কৰিব যাতে কিবা কাম কৰিব পাৰোঁ ধন্যবাদ।